আজি আপোনালোকে দেখিছে যে ভাৰতবৰ্ষত যিদিনাৰ পৰা বিজেপি দলে দেশ শাসন কৰিবলৈ ল'লে, গণতন্ত্ৰক তেখেতসকলে ক্ৰমান্বয়ে ভৰিয়ে গচকি এটা ৰাজকীয় শাসন ব্যৱস্থা, একনায়কত্ববাদে দেশ শাসন কৰিবলৈ তেওঁলোকে আৰম্ভ কৰিলে। ভাৰতীয় জাতীয় কংগ্ৰেছ এনেকুৱা এটা দল যিটো দলে বিদেশৰ পৰা, ব্ৰিটিছৰ পৰা আমাৰ দেশক স্বাধীন কৰিছিলে। এই ভাৰতীয় জাতীয় কংগ্ৰেছ দলেই আজি ভাৰতবৰ্ষখন গঢ়ি থৈছে। আজি বিজেপি শাসনলৈ অহাৰ পাছত তেওঁলোকে প্ৰতিটো ক্ষেত্ৰতে ভাৰতীয় জাতীয় কংগ্ৰেছ দলক গণতান্ত্ৰিকভাৱে তেখেতসকলে এটা সন্মান প্ৰদৰ্শন নকৰি মাহিয়াই চকুৱে চাই সকলো ক্ষেত্ৰতে আমাৰ দলটোক তেওঁলোকে মষিমূৰ কৰিবৰ কাৰণে বা জনমানসৰ পৰা নিচিন্ন কৰিবৰ কাৰণে তেওঁলোকে এটা বিচ্ছিন্নতাবাদী শক্তিৰে তেওঁলোকে এটা হঠকাৰী এটা চিন্তাধাৰাৰে আমাৰ দলটোৰ ওপৰত অত্যাচাৰ উৎপীড়ন চলাবলৈ আৰম্ভ কৰিছে। আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সৰ্বভাৰতীয় নেত্ৰী, আমাৰ দলৰ আমাৰ সভানেত্ৰী সৰ্বভাৰতীয় ছোনিয়া গান্ধী ডাঙৰীয়ানী অসুস্থ। তেখেতক আজি ইডিয়ে অমানৱীয়ভাৱে দেশৰ মানে শাসন ব্যৱস্থাই, আমাৰ বিজেপি দলে শাসন ব্যৱস্থাত থাকি ইডিক অপব্যৱহাৰ কৰি ছোনিয়া গান্ধী ডাঙৰীয়ানীক চমন দি পেলাই জেৰা অব্যাহত ৰাখিছে। আমি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলে আমাৰ দলৰ নেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানী অসুস্থতাৰ হেতু তেনেদৰে অমানৱীয়ভাৱে, তেনেধৰণে অগণতান্ত্ৰিকভাৱে এনেদৰে জেৰা কৰা আমি আজি সমগ্ৰ দেশৰ লগতে আমি যোৰহাট জিলা কংগ্ৰেছেও প্ৰতিবাদ কৰিছোঁ। লগতে আপোনালোকে দেখিছে যে এই বিজেপি দল তেওঁলোকে আচ্ছাদিন আৰু পৰিৱৰ্তনৰ কথা কৈ শাসনলৈ অহাৰ পাছত এতিয়া কেঁচা চাহপাতকেইটা, পিঠাগুড়ি, জলপান, দৈ, চিৰা সকলোতে GST লগাইছে। দেশৰ সৰ্বসাধাৰণ মানুহ জীয়াই থকা ক্ৰমান্বয়ে কঠিন হৈ আহিছে। আমাৰ দেশত তেওঁলোকে যিবিলাক উন্নয়নৰ ফটাঢোল বজায়, সৰ্বসাধাৰণ পৰ্যায়ত আমাৰ খাতি খোৱা সাধাৰণ মানুহখিনিয়ে তাৰ কোনো উমঘাম পোৱা নাই। আমাৰ আগতে আমাৰ কংগ্ৰেছ দলে দেশ শাসন কৰোঁতে দেশত এনেকুৱা ধৰণৰ ইমান অশান্তিকৰ, ইমান অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হোৱা নাছিলে। আজি যিদিনাৰ পৰা বিজেপি দল শাসনলৈ আহিলে, দেশৰ সকলো স্তৰতে তেওঁলোকে দেশৰ যিবিলাক আমাৰ কংগ্ৰেছ দলে গঢ়ি থৈ যোৱা সম্পদ বিক্ৰী শেষ কৰিলে, দেশৰ মুদ্ৰাস্ফীতি দিনক দিনে বাঢ়ি গৈ আছে, আপোনালোকে দেখিছে সকলো পৰ্যায়ত এক চৰম বিপৰ্যয় দিশে গতি কৰিছে। হয়তো ভাৰতবৰ্ষ কিছুদিনৰ পিছত শ্ৰীলংকা হ'বলৈ গৈ আছে। এইখিনিকে নিবেদন কৰিলোঁ। গতিকে সকলো গণতান্ত্ৰিক পদ্ধতিক, এখন গণতান্ত্ৰিক দেশক সন্মান কৰা দেশৰ নাগৰিকসকলক জাগ্ৰত হ'বলৈ, সজাগ হ'বলৈ আহ্বান জনাইছোঁ। সকলো ওলাই আহক আৰু বিজেপি এনেকুৱা স্বৈৰাচাৰী, এনেকুৱা যিবিলাক নীতি, এইবিলাকৰ বিৰুদ্ধে আমি বিৰোধিতা কৰিছোঁ। ধন্যবাদ। আজি আপোনালোকে দেখিছে সমগ্ৰ অসমতেই আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ মাননীয় সভানেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানীক অমানীয়ভাৱে ইডিয়ে যি জেৰা কৰি আছে তাৰ প্ৰতিবাদত আজি আমি গোটেই ভাৰতবৰ্ষৰ লগত গোটেই অসমো প্ৰতিটো জিলাতে আজি কাৰ্যসূচী ৰূপায়ণ কৰিছে। আৰু আমাৰ ৰূপায়ণ কৰাৰ উদ্দেশ্য হ'ল এই ইডি জেৰা বন্ধ কৰিব লাগে, বিজেপিৰ একনায়ত্ববাদ বন্ধ কৰিব লাগে। তেওঁলোকে যিটো উদ্দেশ্যে তেওঁলোকৰ এই আমাৰ মানে যিটো কংগ্ৰেছৰ যিটো বাক শাসন যিটো বন্ধ কৰিবৰ কাৰণে তেওঁলোকে যিটো ষড়যন্ত্ৰ কৰিছে, এই ষড়যন্ত্ৰৰ প্ৰতিবাদত আজি আমি এক প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ, যাতে এই তেওঁলোকৰ এই ষড়যন্ত্ৰবিলাক বন্ধ কৰি আমাক স্বতন্ত্ৰভাৱে আগবাঢ়ি যাবৰ কাৰণে তেওঁলোকে আমাক এৰি দিব লাগে। জিন্দাবাদ।